নমস্কাৰ বন্ধুসকল সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আজি এটা নতুন ভিডিঅ'ৰ সৈতে আজি ভিডিঅ'টোতে আমি যেটো এডমিশন সামাৰ্থৰ যেটো আন্ডাৰ গ্ৰেজুৱেট ষ্টুডেণ্টখিনিৰ এডমিশন বৰ্তমান আৰম্ভ হৈছে প্ৰক্ৰিয়াটো গতিকে আজি প্ৰক্ৰিয়াটো আমি সৰ্বিশেষ ডিটেইল বাই ডিটেইল আলোচনা কৰিম গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু নিজে ঘৰতে বহি অৰ্থাৎ নিজৰ মোবাইলতে হওক বা লেপটপতে হওক নিজে অনলাইন কৰিব পাৰিব এডমিশন প্ৰচেছটো কমপ্লিট নিজে কৰিব পাৰিব কোনো কম্পিউটাৰ দোকান যাব দৰকাৰ নাই যদি ভিডিঅ'টো আপোনালোকে কমপ্লিট শেষলৈকে চাই একেবাৰে ইজি প্ৰচেছ হয় গতিকে দেৰি নকৰি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আহক প্ৰথমতে আপোনালোকে লেপটপত কৰে বা মোবাইলত কৰে তাৰ ওপেন কৰি ল'ব মোবাইলটো বা লেপটপটো তাৰপিছত আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ ক্ৰমে কৰে বা ফায়াৰফক্স লেপটপত হ'লে তেনেকৈ গুগল আপোনালোকে ব্ৰাউজাৰটো ওপেন কৰিব ব্ৰাউজাৰটো ওপেন কৰাৰ লগে এনেকৈ তাত ইয়াত সাৰ্চ অপচন দেখা পাবই সাৰ্চ অপচন দেখা পোৱাৰ লগে ইয়াত আপোনালোকে সাৰ্চ কৰিব SAMARTH সামাৰ্থ পোৰ্টেল বুলি এনেকৈ সাৰ্চ কৰি দিব পোৰ্টেলটো সাৰ্চ কৰিলে তলত এইবিলাক অহা দেখা পাই যাব মোৰ আগতে সাৰ্চ কৰি থোৱা আছিলে গতিকে ইয়াত আহিয়ে গৈছে আহি যোৱাৰ লগে আপোনালোকে ইয়াত সিলেক্ট কৰি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে এনেকৈ ইন্টাৰফেস এটা আহিব ইয়াত অহাৰ লগে ইয়াত দেখা পাব সামাৰ্থ এডমিশন ওপৰত সামাৰ্থ এডমিশন য'ত ইয়াত লেখা আছে আসাম ষ্টেট হায়াৰ এডুকেশ্যন এডমিশন পোৰ্টেল আৰু ইয়াৰ পৰা ক্লিক কৰি দিব ক্লিক কৰি দিয়ালে ৱেবছাইটত এন্টাৰ হ'ব এতিয়া ৱেবছাইটত দেখিছে ওপেন হৈ গ'ল ইয়াত দেখা আছে বিভিন্ন অপচন ৰেজিষ্ট্ৰেচন আছে লগইন আছে নিউ ৰেজিষ্ট্ৰেচনটো আপোনালোকে ৰেজিষ্ট্ৰেচনটো বৰ্তমান হৈয়ে গৈছে সামাৰ্থত ৰেজিষ্ট্ৰেচন হওক প্ৰফাইল ক্ৰিয়েশ্যন হওক আৰু ইয়াত আছে লগইন আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিলে লগইন কাষত দেখা পাই আছে লগইন বটনত ক্লিক কৰিব লগইন বটনত ক্লিক কৰাৰ লগে এনেকৈ এটা ইন্টাৰফেস খোল খাব ইয়াত দেখা আছে ৰেজিষ্টাৰ ইউজাৰ লগইন অৰ্থাৎ এণ্টাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ অৰ বা ৰেজিষ্টাৰ ইমেইল বা আপোনাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ এটা পাইছিলে যে ৰেজিষ্ট্ৰেচন কৰোঁতে এই ৰেজিষ্ট্ৰেচন নাম্বাৰটো বা ইমেইলটো দিব লাগিব ইয়াত আৰু ইয়াত পাছৱৰ্ড সেই ৰেজিষ্ট্ৰেচন কৰাৰ সময়ত যেটো পাছৱৰ্ড দিছিলে সেই এটা পাছৱৰ্ড ইয়াত দিব লাগিব দি মেলি ইয়াত কেপচা দিয়া আছে কেপচাটো ফিল কৰিব লাগিব তেনেকৈ 244115 কেপচাটো ফিল কৰাৰ পিছত ইয়াত লগইন অপচন দেখা পাই আছে লগইনত ক্লিক কৰি দিব লগইনত ক্লিক কৰাৰ লগে ইয়াত আপোনালোকে নিজৰ ভিউ প্ৰফাইল হওক ৰেজিষ্ট্ৰেচন নাম্বাৰৰ কাষত এনেকৈ শ্ব' কৰিব ভিউ প্ৰফাইলটো ভিউ কৰিব পাৰে ইয়াত ৰেজিষ্টাৰ ইমেইল আইডি কাৰেণ্ট ডেট সেইটো ইয়াত শ্ব' কৰিব এইখিনি বস্তু দেখা পাব ইয়াত দেখা পাই মেলি তললৈ যদি যায় আপুনি ইয়াতো কৰিব পাৰে সিলেক্ট প্ৰগ্ৰামছ বুলি অপচন আছে সিলেক্ট প্ৰগ্ৰামছত গৈ কৰিব পাৰে নহলে ইয়াত তললৈ আহি ইয়াত এপ্লাই ইন কলেজ বুলি লেখা আছে এপ্লাই ইন কলেজত ক্লিক কৰি দিব এপ্লাই ইন কলেজত ক্লিক কৰাৰ লগে এনেকৈ এটা নতুন ইন্টাৰফেস খোল খাব অৰ্থাৎ ইয়াত ওপৰত লেখা আছে প্ৰগ্ৰাম সিলেকশ্যন বুলি কোৱাৰ লগে ইয়াত আমি প্ৰগ্ৰামখিনি সিলেক্ট কৰিব লাগিব অৰ্থাৎ প্ৰথম লেখা আছে সিলেক্ট ইউৰ প্ৰগ্ৰাম ইউ ৱান্ট টু এপ্লাই ইউনিভাৰ্চিটিখন সিলেক্ট কৰিব প্ৰথমতে ইউনিভাৰ্চিটিখন সিলেক্ট কৰিব যেনেকৈ যাৰ যি ইউনিভাৰ্চিটি হয় আপোনালোকে কোনখন ইউনিভাৰ্চিটি আন্ডাৰত আপোনাৰ যিখন কলেজত মানে এডমিশন ল'ব গৈ আছে সেইখন কলেজখন কোনখন ইউনিভাৰ্চিটি আন্ডাৰত হয় এইটো ইউনিভাৰ্চিটিখন সিলেক্ট কৰিব যেনেকৈ মই সিলেক্ট কৰিলোঁ সিলেক্ট কৰাৰ পাছত এতিয়া লেখা আছে কলেজ বা ডিপাৰ্টমেণ্ট ইন ইউনিভাৰ্চিটি কেম্পাছ ইউনিভাৰ্চিটিখনৰ আন্ডাৰত থকা কলেজখন বা ডিপাৰ্টমেণ্টটো কি হ'ব যদি মানে আপুনি ইউনিভাৰ্চিটিখনতে যদি এডমিশন লয় তাৰ ডিপাৰ্টমেণ্টটো সিলেক্ট কৰিব পাৰিব আৰু যদি এই ইউনিভাৰ্চিটি আন্ডাৰত থকা কলেজত এডমিশন লয় সেই কলেজখন সিলেক্ট কৰিব ক্লিক কৰাৰ লগে ইয়াত আপোনালোকে সিলেক্ট অপচনত ক্লিক কৰিব ক্লিক কৰাৰ লগে ইয়াত সাৰ্চ কৰিব পাৰে নিজৰ কলেজখনৰ নামটো মই এনেকৈ সাৰ্চ কৰি ল'লোঁ সাৰ্চ কৰি লোৱাৰ পাছত ইয়াতে কলেজখনকে সিলেক্ট কৰি ল'লোঁ কলেজখন সিলেক্ট কৰাৰ পাছত তললৈ স্ক্ৰল কৰিব অলপ ইয়াত দেখা পাব প্ৰগ্ৰাম লেভেল কি সিলেক্ট অপচন দিয়া আছে ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে প্ৰগ্ৰাম লেভেল ইয়াত অপচন ইয়াত দেখাই পাব বেচেলৰ আন্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰামছ কাৰণ আমি আন্ডাৰ গ্ৰেজুৱেটৰ এডমিশনৰ কাৰণে কৰি আছোঁ ন গতিকে আন্ডাৰ গ্ৰেজুৱেট হ'ব সিলেক্ট কৰিব সিলেক্ট কৰাৰ লগে তাৰপৰা আহিব স্কিম টাইপ হোৱাট ইজ দি স্কিম টাইপ ইয়াত দুটা দেখাব NEP ষ্ট্ৰীম এণ্ড NEP ডিচিপ্লিন স্পেচিফিক ইয়াত NEP যিটো ষ্ট্ৰীম হয় এইটো জেনেৰেলিখিনি আৰ্টছ সায়েন্স কমাৰ্চ ষ্ট্ৰীম এওঁলোকৰ কাৰণে আৰু NEP ডিচিপ্লিন স্পেচিফিকটো এনেকৈ মাছ মিডিয়া এনেকৈ তেনেকুৱা সংবাদ মাধ্যমৰ বিভিন্ন ধৰণৰ যিখিনি এডমিশন হয় আন্ডাৰ গ্ৰেজুৱেট লেভেলত তেওঁলোকৰ কাৰণে NEP ডিচিপ্লিন স্পেচিফিক গতিকে আমি কোনটো সিলেক্ট কৰিব লাগিব NEP ষ্ট্ৰীমটো সিলেক্ট কৰিব লাগিব
NEP ষ্ট্ৰীমটো সিলেক্ট কৰিব সিলেক্ট কৰাৰ পাছত ইয়াত প্ৰগ্ৰাম বুলি আহিব প্ৰগ্ৰাম অহালৈকে ইয়াত প্ৰগ্ৰামত ক্লিক কৰিব ক্লিক কৰালৈকে কোনটো প্ৰগ্ৰাম হয় অৰ্থাৎ কিহত আপোনালোকে কোনটো ষ্ট্ৰীমত এডমিশ্যন ল'ব বিচাৰিব অৰ্থাৎ বেচেলৰ অফ আৰ্টছ হওক বেচেলৰ অফ কমাৰ্চ বেচেলৰ অফ সায়েন্স তাত ক্লিক কৰিব মই ক্লিক কৰি ললো ক্লিক কৰি লোৱাৰ পাছত ইয়াত দেখা পাব সৰুকে এটা বক্স আহিব এই বক্সত ক্লিক কৰিব লাগিব অৰ্থাৎ বক্সত টিক কৰিব লাগিব বক্সত টিক কৰাৰ লগে লগে আমাৰ এই প্ৰথম যেটো প্ৰগ্ৰাম সিলেকশনটো কমপ্লিট হৈ গৈছে ইয়াত দেখা পাই আছে এটা হোম আৰু এটা প্ৰসিড ইয়াত আমি প্ৰসিডত ক্লিক কৰিব লাগিব প্ৰসিডত ক্লিক কৰাৰ লগে লগে আকৌ এটা নতুন ইন্টাৰফেস খোল খাব ফাৰ্ষ্ট কলেজ আৰু প্ৰগ্ৰামখিনি সিলেক্ট কৰাৰ পাছত এতিয়া আহিব কোৰ্স সিলেকশনৰ পেজটো এনেকৈ ওপেন হ'ব ইয়াত দেখা পাব সিলেক্ট এডমিশন স্কিম ইয়াত 1 মেজৰ 2 মাইনৰ বুলি এটা থাকিব আৰু 3 মাইনৰ বুলি এটা থাকিব যিসকলে মেজৰ লম বুলি ভাবিছে কোনো এটা সাবজেক্টত তেওঁলোকে এইটো প্ৰথম অপচনটো সিলেক্ট কৰিব লাগিব আৰু যিসকলে মেজৰ নলও বুলি ভাবিছে তেওঁলোকে এই সেকেন্ড অপচনটো সিলেক্ট কৰিব লাগিব তাৰ পাছত দেখা পাব ইয়াত ক্লিক লগে লগে ইয়াত সিলেক্ট গ্ৰুপ 1 MIL আদাৰ ল্যাঙ্গুৱেজ আৰু সোশ্যাল সায়েন্স ইয়াৰ পৰা যিকোনো সিলেক্ট কৰিব পাৰে সোশ্যাল সায়েন্স সিলেক্ট কৰিলে ইয়াত তলত দেখা পাব সাবজেক্ট বিলাক এনে ধৰণে আহিব ইকোনমিক্স এডুকেশ্যন পলিটিক্যাল সায়েন্স হিষ্ট্ৰি এনে ধৰণৰ সাবজেক্ট বিলাক আহিব তাৰ পাছত কিন্তু যদি ইয়াত সিলেক্ট কৰে আপোনালোকে MIL সিলেক্ট কৰিলে ইয়াত আহিব আসামিজ অনলি আসামিজ আহিব আৰু তেনেকৈ যদি ইয়াত আপোনালোকে আদাৰ ল্যাঙ্গুৱেজ সিলেক্ট কৰে তেতিয়া ইয়াত আহিব ইংলিশ অনলি ইংলিশ আহিব গতিকে অ্যাকৰ্ডিং টু ইউ অৰ্থাৎ আপোনালোকৰ অনুসাৰে যিকোনো যি সাবজেক্ট আপোনালোকে পছন্দ কৰে অৰ্থাৎ ল'ব বিচাৰে সেই অনুসাৰে সাবজেক্টবিলাক সিলেক্ট কৰিব মই সাবজেক্ট এটা সিলেক্ট কৰি লওঁ গতিকে After that subject kita apni select kora pase proceed option dekhibo eta home option dekhibo home option click nokoribo ako punor agor mane prothom jeto page open hosile he page tule ghuri jabo gotike opposite click koribo procedure click korar logge next eta page khul khabo এই পেজটো আপোনালোকে দেখা পাব ইয়াত প্ৰগ্ৰাম সিলেকশন স্ট্যাটাস কোর্স সিলেক্টেড আপুনি কোর্স কি কি সিলেক্ট কৰিলে কোর্সখিনি দেখা পাব আৰু স্ট্যাটাস নট সাবমিটেড কাৰণ আমি ইতলা সাবমিট কৰা নাই সেইকাৰণে নট সাবমিটেড স্ট্যাটাস দেখা আছে আৰু প্ৰগ্ৰাম কি কি সিলেক্ট কৰিলে যেনেকৈ বেচেলৰ অফ আৰ্টছ কোনোবা বেচেলৰ অফ সায়েন্স কোনোবা বেচেলৰ অফ কমাৰ্চ তেনেকৈ প্ৰগ্ৰাম কলেজ দেখা পাব ইউনিভাৰ্সিটি দেখা পাব তাৰ পিছত ইয়াত চাবলগীয়া একো নাই ফিল আপ কৰিবলগীয়া একো নাই আপোনাক ডিটেইলছখিনি দেখাইছে হে প্ৰগ্ৰাম সিলেকশনৰ নেক্সট অপচনত ক্লিক কৰিব নেক্সট অপচনত ক্লিক কৰাৰ লগে লগে ইয়াত সেকেন্ড এটা পেজলৈ যাব এটা পাৰ্সোনাল ডিটেইলছ আহিব পাৰ্সোনাল ডিটেইলছখিনি আপুনি কি কি ডিটেইলছখিনি দিছিলে তাত সকলো ডিটেইলছখিনি আপোনাক শো কৰিব শো কৰালে ডিটেইলছখিনি যদি ভুল হৈ আছে আপুনি চেক কৰিব পাৰে আফটাৰ দ্যাট আপোনালোকে নেক্সট অপচনত ক্লিক কৰিব লাগিব নেক্সট অপচনত ক্লিক কৰাৰ লগে লগে একাডেমিক ডিটেইলছ দিবলৈ আহিব অৰ্থাৎ আপুনি কোন সনত কি যেনেকৈ ক্লাছ X ইয়াৰ অফ পাসিং অৰ্থাৎ 10th কোন সনত পাস কৰিছিলে সেই ইয়াৰটো দিবলৈ আহিব ইয়াৰখিনি এনেকৈ আপোনাৰ কোন সনত পাস কৰিছিলে সেই ইয়াৰটো দি দিব ইয়াৰটো দিয়াৰ পিছত ক্লাছ X পাৰ্সেন্টেজ অৰ্থাৎ ক্লাছ 10ৰ পাৰ্সেন্টেজ কিমান আছিল সেইটো দিব ক্লাছ X ডিভিজন ফাৰ্স্ট ডিভিজন হয় সেকেন্ড ডিভিজন হয় থাৰ্ড ডিভিজন হয় ডিভিজনটো আপোনালোকে নিজৰ অনুসাৰে দি দিব ক্লাছ X নেম অফ দি ইনষ্টিটিউশন অৰ্থাৎ ক্লাছ 10ৰ কোনটো ইনষ্টিটিউশনৰ পৰা আপুনি ক্লাছ 10 পাস কৰিছিলে সেই ইনষ্টিটিউশনটোৰ নাম দিব ক্লাছ X বোৰ্ড বা ইউনিভাৰ্সিটি বা বোৰ্ড কোনটো আছিল সেইটো ইয়াত তাৰ নামটো দি দিব দিদিয়া পিছত আপোনালোকে ইয়াত আহিব ক্লাছ X সাবজেক্ট কম্বিনেশন অৰ্থাৎ ক্লাছ X 10ত কি কি সাবজেক্ট আপোনালোকে লৈছিলে সেই সকলোখিনি সাবজেক্ট ইয়াত দিব লাগিব তাৰ পাছত আহিব ক্লাছ X অৰ্থাৎ ক্লাছ 10ৰ আমি ডিটেইলছখিনি দিয়াৰ পাছত ক্লাছ 12ৰ ডিটেইলছখিনি আমি দিব লাগিব কোৱালিফিকেশন কি কি আছিল অৰ্থাৎ 12ৰ কি কি সাবজেক্ট লৈছিলে যেনে ধৰণে ক্লাছ 12 কোৱালিফিকেশন স্ট্যাটাস ইয়াত এনেকৈ তিনটা অপচন দেখা হ'ব পাস এৱেইটেড এপিয়াৰিং বা এপিয়াৰ্ড আপোনালোকে যদি এপিয়াৰিং হৈ আছে এপিয়াৰিং দিব লাগিব এৱেইটেড হৈছে এৱেইটেড আৰু পাস হৈছে পাস গতিকে most of the students পাস কৰিছে এবাৰ পাস কৰিয়েতো গ্ৰেজুৱেট আন্ডাৰ গ্ৰেজুৱেট এডমিশন ল'ব গতিকে পাসে দিব লাগিব পাসটো দিয়াৰ পিছত আপোনালোকে ক্লাছ 12 পাসিং ইয়াৰ কোন চনত ক্লাছ 12 পাস কৰিছিলে ইয়াৰ পৰা ইয়াৰটো সিলেক্ট কৰি ইয়াত দি দিব এই ইয়াৰটো সিলেক্ট কৰি দিয়াৰ পিছত ক্লাছ 12 বোৰ্ড বা ইউনিভাৰ্সিটি নেমটো দিব লাগিব বোৰ্ড বা ইউনিভাৰ্সিটি নেমটো দিয়াৰ পিছত এনেকৈ সিলেক্ট কৰিব আহিব তাৰ পিছত ক্লাছ 12 ৰেজিষ্ট্ৰেচন নাম্বাৰটো দিব লাগিব এণ্ড ক্লাছ 12 ৰোল নাম্বাৰটো দিব লাগিব ৰোল নাম্বাৰটো দিয়াৰ পিছত আপোনালোকে ইয়াত দেখাব ক্লাছ 12 ষ্ট্ৰীম অৰ্থাৎ ষ্ট্ৰীম কি লৈছিলে আৰ্টছ ইয়াত আৰ্টছ কমাৰ্চ সায়েন্স ভোকেশনাল ইয়াত আপোনালোকৰ ষ্ট্ৰীম কোনটো হয় একৰ্ডিং টু ইউ ষ্ট্ৰীমটো দি দিব এণ্ড ক্লাছ 12 ডিভিজন কি পাইছিলে ফাৰ্স্ট ডিভিজন সেকেন্ড ডিভিজন থাৰ্ড ডিভিজন ডিভিজনটো দিব ডিভিজন দিয়াৰ পিছত ক্লাছ 12 নেম অফ দি ইনষ্টিটিউশন
institution name to দিব class 12 for name should দিয়া উচিত class 12 subject combination what are the subject that should taken in the class 12 subject kita নাম দিব subject নাম দিয়া পিছত আপোনালোকে ইয়াত দেখা পাব name of the subject obtain marks and total marks name of the subject আপোনালোকে কি সাবজেক্ট কিটা লৈছিলে এক সাবজেক্ট ওয়াইজ আপোনালোকে obtain marks কিমান মার্কস পাইছিলে মার্কস খিনি দিব লাগিব আৰু টোটাল মার্কস ইয়াত দিব লাগিব টোটাল মার্কস যদি 100 থাকে আউট অফ 100 আপোনালোকে কিমান মার্কস পাইছিলে প্ৰত্যেকটো সাবজেক্টত দিব লাগিব আৰু মনত ৰাখিব যে ক্লাস 12 ফৰ্ম পাঁচটা সাবজেক্ট এড কৰা হয় গতিকে পাঁচটা সাবজেক্টৰ আপুনি মার্কস খিনি দিব লাগিব যেটো 4 হৈছিলে সেইটো দিব নালাগে আফটাৰ ডেট আপোনালোকে ইয়াত দেখাব পার্সেন্টেজ আহিব ইয়াত টোটাল obtain marks and maximum total এখিনি অহা পিছত আপোনালোকে ইয়াত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত ইয়াত দেখা পাব ইয়াত সেভ এণ্ড নেক্সট অপচনটা দেখা পাব সেভ আৰু নেক্সটত ক্লিক কৰি দিব সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে নেক্সট এটা পেজ ওপেন হ'ব যেটো পেজত আপোনালোকে ইয়াত দেখা পাব আপোনালোকৰ গোটেই ডিটেইলছ খিনি কমপ্লিট ডিটেইলছ খিনি আপোনালোকে চাব পাৰিব ইয়াত মাৰ্কছ পৰা ধৰি মেলি ক্লাস 12 ক্লাস 10 যদি ভুল হৈছে শুধৰণি কৰিব পাৰিব ইয়াত প্ৰিভিয়াস বুলি গৈ বা আপডেট অপচন দেখা পাইছে আপডেটত গৈ আপোনালোকে ক্লিক কৰি ইয়াত শুধৰণি কৰিব পাৰিব যদি ঠিকে আছে তেতিয়া নেক্সট অপচনত ইয়াত কাষত দেখা পাই আছে নেক্সট অপচন এই নেক্সট অপচনত ক্লিক কৰি দিব নেক্সট অপচনত ক্লিক কৰাৰ লগে নতুন এটা পেজ ওপেন হ'ব তাত ইয়াত আপোনাৰ আদাৰ ডিটেইলছ বুলি এনেকে অপচন আহিব আদাৰ ডিটেইলছ ডু ইউ হ্যাভ এনি ইলনেছ হুইচ ৰিকুৱেষ্ট কন্টিনিউয়াছ অফ ইমাৰ্জেন্সি মেডিকেল এটেনশন ইয়াত নোয়ে থাকিব দিব ডু ইউ বিলং আৰবান অৰ ৰুৰাল সেমি আৰবান মেট্ৰপলিটান এৰিয়া আপোনালোকে কোনটো ৰুৰালৰ পৰা বিলং কৰে নে আৰবানৰ পৰা বিলং কৰে বা সেমি আৰবান তেনেকে সিলেক্ট কৰিব আৰু son or daughter of present employees of university or college কোন আপোনালোকৰ ফাদাৰে কোনবা কলেজ বা ইউনিভাৰ্সিটিত কিবা প্ৰফেসৰে হওক বা মাষ্টৰে হওক তেনেকে চাকৰি কৰে নেকি দিব লাগিব তাত নো হলে নো ইয়েস হলে ইয়েস দিব ডু ইউ বিলং টু ফ্ৰিং ভিলেজ অফ আসাম এটো নোয়ে ৰাখিব দিব ডু ইউ বিলং টু মৰাণ কমিউনিটি অফ আসাম আপোনালোকে মৰাণ কমিউনিটি হয় নেকি তাত ইয়েস হলে ইয়েস নো হলে নো ডু ইউ হ্যাভ মাইগ্রেশন সার্টিফিকেট ইয়েস হলে ইয়েস যদি আছে yes দিব যদি নাই নো দিব do you have transfer certificate from your school বা college যদি transfer certificate আছে কলেজ বা স্কুলৰ পৰা তেলে yes আৰু নাথাকিলে নো দিব যদি after that আপোনালোকৰ ইয়াত দেখা হ'ব candidate having NCC B.Sc certificate যদি আছে yes দিব যদি নাই নো দিব have you attended any special camp under the national service scheme যদি attend হৈছে এতিয়ালৈকে ন্যাশনাল সার্ভিস কিবা স্কিমত তেতিয়া হলে yes যদি yes দিব যদি নাই হয় নো দিব আফটাৰ ডেট আপোনালোকে ইয়াত ল্যাঙ্গুৱেজ খিনি দেখা পাই যাব যেটো ৰেজিষ্ট্ৰেচনত দিয়া মতে according to registration আপোনালোকে কি ৰিডিং ৰাইটিং এণ্ড স্পিকিং এই ল্যাঙ্গুৱেজ দেখাব তাৰ পিছত আপোনালোকে ইয়াত নেক্সট অপচন দেখিছে নেক্সট অপচনত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনাৰ এটা নিউ পেজ ওপেন হ'ব য'ত আপোনালোকে আপলোড কৰিব লাগিব কিছুমান ডকুমেন্টছ তাৰ ৰেজিষ্ট্ৰেচনত আপোনালোকে যিখিনি আপলোড কৰিছিলে সেইখিনিটো থাকিবই সেইখিনি আকৌ ৰি-আপলোড আপোনালোকে কৰিব নালাগে সেইখিনি আপলোড হৈয়ে থাকিব গতিকে যেনেকৈ ফটো হওক ফটো আপোনালোকে ৰেজিষ্ট্ৰেচনত আপলোড কৰিছিলে আপলোড কৰিব লগা হৈছিলে গতিকে ফটো আপলোড হৈয়ে থাকিব সিগনেচাৰ আপলোড হৈয়ে থাকিব আকৌ ৰি-আপলোড আপোনালোকে কৰিব কোনো দৰকাৰ নাই OBC কেটেগৰী সাৰ্টিফিকেট আপলোড হৈয়ে থাকিব এনেকৈ আইডি প্ৰুফ ডকুমেন্ট তাৰপৰা হওক ইয়াত প্ৰুফ অফ পাৰ্মানেন্ট ৰেসিডেন্ট অফ আসাম PRC বা কাষ্ট সাৰ্টিফিকেট দিব পাৰে আপোনালোকে কাষ্ট সাৰ্টিফিকেট যেহেতু বৰ্তমান দিয়া হৈছে গতিকে আপোনালোকে ৰেজিষ্ট্ৰেচন কৰি দিছে গতিকে এটো একো চেঞ্জ কৰিবলৈ কথা নাথাকে দি থৈ থাকিব এন্ড ইনকাম সাৰ্টিফিকেট দিছিলে গতিকে দি থৈ থাকিব BPL সাৰ্টিফিকেট কোনবা BPL সাৰ্টিফিকেট দিছিলে দি থৈ থাকিব ইয়াত মাত্ৰ আপোনালোকে দুটা ডকুমেন্ট দিব লাগে সেটা হৈছে ক্লাস X অৰ্থাৎ ক্লাস 10 ৰ মাৰ্কশিট আৰু ক্লাস 12 ৰ মাৰ্কশিট সিলেক্ট ফাইলছত গৈ মেলি আপোনালোকে ইয়াৰ পৰা সিলেক্ট ফাইলছত গৈ মেলি আপোনালোকে ইয়াৰ পৰা ক্লাস মাৰ্কশিট খন আপোনালোকে এনেকৈ সিলেক্ট কৰিব আৰু SSLC মাৰ্কশিট ক্লাস 10 ৰ মাৰ্কশিট SSLC মাৰ্কশিট এনেকৈ সিলেক্ট কৰি মেলি ইয়াত আপলোড কৰি দিব আপলোড কৰিলে কাষত দেখা হ'ব স্টাৰ্ট আপলোড আৰু কেনসেল স্টাৰ্ট আপলোড আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আমাৰ ক্লাস 10 ৰ মাৰ্কশিট যিখন এখন আপলোড হৈ যাব আপলোড হোৱাৰ পিছত আপোনালোকে ইয়াত দেখা হ'ব আপলোড হৈ আছে ক্লাস 12 ৰ যিখন মাৰ্কশিট সেইখনো দিব লাগিব 12 ৰ মাৰ্কশিটখন আপোনালোকে এপ্লাই কৰিবলৈ হলে ইয়াত সিলেক্ট ফাইলত যাব সিলেক্ট ফাইলত গৈ মেলি আকৌ একেদৰে ইয়াত ক্লাস 12 ৰ আপোনাৰ যিখন মাৰ্কশিট PDF হিচাপত দিব লাগিব কিন্তু PDF কে বনাই থৈছে সেইখন সিলেক্ট কৰিব সিলেক্ট কৰাৰ লগে লগে ইয়াত ষ্টাৰ্ট আপলোড বটনত আকৌ পুনৰবাৰ ক্লিক কৰি দিব তেতিয়া ক্লাস 12 ৰ মাৰ্কশিটখন আপলোড হৈ যাব ইয়াত কিন্তু ইয়াত দেখা আছে ফৰমেটছ
PDF হ'ব লাগিব মই ক'লোৱে অলৰেডি আৰু কিমান কেবিৰ ভিতৰত হ'ব লাগিব 10 KB টু 500 কেবিৰ ভিতৰত হ'ব লাগিব সেইটো মনত ৰাখিব PDF টো বনাওঁতে গতিকে আফটাৰ ডেট আপোনালোকে কি কৰিব ইয়াৰ ওচৰত প্ৰিভিউ অপশ্যন পাব আৰু প্ৰিভিয়াছ অপশ্যন পাব প্ৰিভিউ মানে গোটেইখিনি আপুনি কমপ্লিট চাব পাৰিব মানে কমপ্লিট যিখিনি এতিয়ালৈকে আপুনি আপলোড কৰিলে প্ৰগ্ৰামৰ পৰা হওক কলেজ সিলেকশ্যন কোৰ্স ডকুমেণ্টছ আপলোড সকলোখিনি আপুনি প্ৰিভিউ কৰিব পাৰিব আফটাৰ প্ৰিভিউ কৰাৰ পাছত আপুনি প্ৰিভিউ এনেকৈ ডকুমেণ্টটো ওলাই যাব ষ্টেটাছ এতিয়ালৈকে নট ছাবমিট দেখাইছে কাৰণ আমি ছাবমিট এতিয়ালৈকে কৰা নাই তাৰ ডেট আপোনালোকে কমপ্লিট ডিটেইলছখিনি ইয়াত শ্ব' হ'ব কমপ্লিট ডিটেইলছখিনি শ্ব' হ'ব ইয়াত দেখা আছে এনেকৈ ডকুমেণ্টখিনি আপলোডেড বুলি লেখা আহিব মাৰ্কছখিনিৰ পৰা ধৰি SSLC HS সকলো মাৰ্কছখিনি এনেকৈ শ্ব' হ'ব ইয়াত শ্ব' হোৱাৰ পাছত আপোনালোকে ইয়াত দেখা পাব ছাবমিট বুলি অপশ্যন দেখা পাব এই ছাবমিট অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাক কনফাৰ্মেশ্যন বুলি এটা আহিব কনফাৰ্মেশ্যনত আপোনালোকৰ ইয়াৰ এই ভেৰিফাই দি ডিটেইলছ বাই ক্লিকিং অন দি চেক বক্স ইয়াত দেখা পাব এই চেক বক্স এটা ক্লিক কৰি আপুনি যে আপোনাৰ নামটো শুদ্ধকৈ দিছে বা আপোনাৰ ডেট অফ বাৰ্থটো এইটোৱে হয় আপোনাৰ OBC মটক কমিউনিটি বা যি কমিউনিটিৰ পৰা বিলং কৰে সেইটো কমিউনিটি যে হয় বুলি ইয়াত টিক মাৰ্ক মাৰিব লাগিব এই বক্সকেইটা টিক মাৰ্ক মাৰিব লাগিব টিক মাৰ্ক মাৰি আপোনালোকে কনফাৰ্মেশ্যন কৰিব লাগিব যেনে মাদাৰ নেম ফাদাৰ নেম বাকীখিনি সকলোকেইটা গোটেইটা বক্সত আপোনাক টিক মাৰ্ক মাৰি দিব টিক মাৰ্ক মৰাৰ পাছত আপোনালোকে ইয়াত আহি টেকিং সাৰ্ভিস ফ্ৰম CSC যদি CSC পৰা কৰিছে মানে yes দিব যদি নাই কৰা no দিব নিজে কৰিছে যদি অৰ্থাৎ no দিব CSC পৰা কৰা নাই যদি গতিকে তাপা আহিব ইয়াত অপশ্যনটা সাবমিট এপ্লিকেশ্যন দেখিব সাবমিট এপ্লিকেশ্যনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এপ্লিকেশ্যন সাবমিট হৈ যাব আৰু যেটো এডমিশন প্ৰসেস আছিল সামাৰ্থত গৈ আন্ডাৰ গ্ৰেজুৱেটৰ কমপ্লিট হৈ যাব গতিকে ইমানেই আছিল ভিডিওটো আজি ভিডিওটো মই ভাবো সকলোখিনি সামাৰ্থ যেনেকৈ এডমিশন ল'ব লাগে সকলো কমপ্লিট প্ৰক্ৰিয়াটো মই দেখালো গতিকে যদি ভিডিওটো শেষলৈকে চাই আপোনালোকে কমপ্লিট বুজিব পাৰিব আৰু নিজে ঘৰতে বহি ইজিলি একে কমপ্লিট ইজি হয় নিজে ঘৰতে বহি নিজৰ মোবাইলৰ পৰা বা নিজৰ ল্যাপটপ আছে যদি ল্যাপটপৰ পৰা কৰিব পাৰিব আপুনি কোনো কম্পিউটাৰ দোকান যাব দৰকাৰ নাই গতিকে ভিডিও যদি ভাল পালে লাইক কমেন্ট শেয়াৰ সাবস্ক্ৰাইব কৰাৰ লগতে উৎসাহ যোগাব এনেকুৱা ধৰণৰ ভিডিওবিলাক আগলৈ দি যাবলৈ আজিলৈ ভিডিওটো ইমানতে সামৰণি মাৰিলো গতিকে ধন্যবাদ